আসসালামু আলাইকুম, নমস্কাৰ। মই শাহিদ, আপুনি চাই আছে দ্য ইউনিক অসমীয়া। আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ সৈতে আলোচনা কৰিম যে ভট্টদেৱ ইউনিভাৰ্চিটিৰ পি জি এডমিশ্যন মেৰিট লিষ্ট ক'ত পাব, কেনেকৈ ডাউনলোড কৰিব। ইতিমধ্যে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ ফালৰ পৰা 2023 চৌবিশৰ যি মাষ্টাৰ ডিগ্ৰী এডমিশ্যন হ'ব, সেই এডমিশ্যনৰ কাৰণে এণ্ট্ৰেঞ্চৰ ৰিজাল্ট প্ৰকাশ কৰিছে। তাতে মেৰিট লিষ্টৰ লগতে ৱেইটিং লিষ্টো প্ৰকাশ কৰিছে। গতিকে যিসকল কেণ্ডিডেটে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পি জি এডমিশ্যনৰ কাৰণে অনলাইন এপ্লাই কৰিছিল, তেওঁলোকে এইটো ভিডিঅ' চাব পাৰে। এইটো ভিডিঅ'ত মই আপোনালোকক দেখুৱাম যে আপোনালোকে নিজৰ নিজৰ স্ক'ৰ কাৰ্ডটো কেনেকৈ ডাউনলোড কৰিব, বা নিজৰ নামটো মেৰিট লিষ্টত আহিল নে ৱেইটিং লিষ্টত আহিল, সেইখিনি কেনেকৈ চাব। তাৰ কাৰণে আজিৰ এইটো ভিডিঅ' বনাই আছোঁ। গতিকে ভিডিঅ'ৰ মাজলৈ সবিশেষ আগবাঢ়ি যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম, যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগ কিন্তু প্ৰেছ কৰি দিয়ক, যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগেই আপোনালোকে নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'টো আপোনালোকে চাব পাৰে। এতিয়া হওক, কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে ভট্টদেৱ ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইট আপোনালোকে ডিস্ক্ৰিপশ্যন বক্সত লিংকটো পাব, তাতে যাব। তাতে যোৱাৰ পিছত ক্লিক কৰিলে এইটো হোম পেজ অ'পেন হ'ব, আৰু ইয়াতে অহাৰ পিছত এইটো চাওক, য়েল্ল' কালাৰৰ লাইন এটা দেখা পাইছে, আৰু এই য়েল্ল' কালাৰৰ লাইনত ইফালৰ পৰা সিফাললৈ যিটো নটিফিকেশ্যন গৈ আছে, এইটো চাওক মেৰিট লিষ্ট অফ পি জি এণ্ট্ৰেঞ্চ টেষ্ট 2023 ক্লিক টু ভিউ, তাতে আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত মেৰিট লিষ্টটো ডাউনলোড হ'ব, আৰু ইয়াতে কিছু ইম্পৰ্টেণ্ট নোট দিয়া হৈছে, প্ৰথমতে সেইখিনি এবাৰ চাই লওক। আৰু প্ৰথমতে এইটো ডিপাৰ্টমেণ্ট অফ এছামিছৰ যিটো মেৰিট লিষ্ট আৰু ৱেইটিং লিষ্ট সেয়া প্ৰকাশ পাইছে, আৰু পৰ্যায়ক্ৰমে গোটেই ডিপাৰ্টমেণ্টবিলাকৰ মেৰিট আৰু ৱেইটিং লিষ্ট এখন PDFতেই পাই যাব। প্ৰথমতে আপোনালোকে নোটখিনি চাই লওক। ইয়াতে লিখিছে, কেণ্ডিডেটছ আৰ টু ৰিপৰ্ট দ্য ৰেচপেক্টিভ ডিপাৰ্টমেণ্ট দেট ইজ দ্য ভেনু এট 10 AM অন দ্য ডে অফ এডমিশ্যন, দেট ইজ অন 11th August 2023। আসামিছৰ যিসকলে মাষ্টাৰ ডিগ্ৰী এডমিশ্যন ল'ব, তেওঁলোকে 11 আগষ্টত ৰাতিপুৱা 10 বজাত আসামিছ ডিপাৰ্টমেণ্টত গৈ উপস্থিত হ'ব লাগিব। অল দ্য এডমিশ্যন উইল বি প্ৰভিজনেল, দ্য ইউনিভাৰ্চিটি ৰিজাৰ্ভছ দ্য ৰাইট টু কেঞ্চেল দ্য ছিট অফ এনি এডমিটেড কেণ্ডিডেট ইফ he or she fails to secure the pass marks in the UG examination or submission of any forked documents. অৰ্থাৎ যিসকল কেণ্ডিডেটৰ 6th semester এতিয়াও ৰিজাল্ট দিয়া নাই, কিন্তু তেওঁলোকে এইটো মেৰিট লিষ্টত ছিলেক্ট হৈছে, তেওঁলোকে এডমিশ্যন পাব। পৰৱৰ্তী সময়ত যদি পাছ কৰিব নোৱাৰে বা কোনো ফল্ছ ডকুমেণ্ট ওলায়, তেওঁলোকৰ এডমিশ্যনটো কেঞ্চেল হ'ব। 3 নম্বৰত দিয়েছে, দ্য মেৰিট লিষ্ট এগেইনষ্ট EC কেটাগৰী উইল বি পাব্লিছড অন ডিউ টাইম, এক্সট্ৰা কো কাৰিকুলাৰ এক্টিভিটিছৰ যিটো মেৰিট লিষ্ট সেয়া বেলেগকৈ বনোৱা হ'ব। কেণ্ডিডেটছ হু হেভ এপ্লাইড থ্ৰু EC কেটাগৰী আৰ আক্স টু ছাবমিট দ্য ফটোকপিছ অফ দ্য ছাপৰ্টিং ডকুমেণ্টছ টু দ্য ডিপাৰ্টমেণ্টেল এডমিশ্যন কমিটি অন দ্য ডে অফ এডমিশ্যন ফৰ স্ক্ৰুটিনি। যিসকলে EC কেটাগৰীত এপ্লাই কৰিছিল, তেওঁলোকে EC কেটাগৰীৰ সেই চাৰ্টিফিকেটবিলাক এডমিশ্যন কমিটিৰ হাতত জমা দিব লাগিব। যিটো এডমিশ্যন ডেট এছামিছৰ যদি হয়, 11 আগষ্টত গৈ জমা দিব লাগিব। ফটোকপিছ অফ অল ৰিলিভেণ্ট ডকুমেণ্টছ লাইক ডেট অফ বাৰ্থ, কাষ্ট অব্লিক EW চাৰ্টিফিকেটছ, পাছ চাৰ্টিফিকেটছ, ডিউলি পাছড মাৰ্কশ্বীট, 10th, 12th এণ্ড UG ইফ ৰিজাল্টছ আৰ ডিক্লেয়াৰ্ড অৰ 5th SEM এট বেষ্ট। যিবিলাক ডকুমেণ্টছ আছে, বাৰ্থ চাৰ্টিফিকেট, কাষ্ট চাৰ্টিফিকেট বা EW চাৰ্টিফিকেট, তাৰপিছত মেট্ৰিক, হায়াৰ ছেকেণ্ডেৰী বা BA BSc বিকমৰ পাছ চাৰ্টিফিকেট, মেট্ৰিকৰ মাৰ্কশ্বীট, হায়াৰ ছেকেণ্ডেৰী মাৰ্কশ্বীট আৰু BA BSc বিকমৰ 6th semester মাৰ্কশ্বীট যদি ৰিজাল্ট দিছে, আৰু নহ'লে 5th SEM লৈকে মাৰ্কশ্বীটবিলাক জমা দিব লাগিব। তাৰপিছত দি নেচেচাৰী পে'মেণ্ট হেজ টু বি মেড থ্ৰ SBI কালেক্ট এণ্ড ফিজ ৰিচিপ্ট হেজ টু বি ছাবমিটেড টু দ্য ডিপাৰ্টমেণ্টেল এডমিশ্যন কমিটি। আৰু যিখিনি পে'মেণ্ট কৰিব লাগিব, সেইখিনি SBI অনলাইনত বা SBI কালেক্ট বুলি এটা অপশ্যন পাব SBI অফিচিয়েল ৱেবছাইটত গৈ, তাতে আপোনালোকে ফিজখিনি দিব লাগিব। এডমিশ্যনৰ দিনা সেইখিনি দিলে হৈ যাব। এডমিশ্যন হোৱাৰ পিছত ইয়াতে প্ৰথমতে দেখা পাইছে এছামিছৰ মেৰিট লিষ্ট, টোটেল ছিট আছে 11টা, 11টাত 11জন ছিলেক্ট হৈছে। আৰু ইয়াতে আনৰিজাৰ্ভ কেটাগৰী ৱেইটিং লিষ্ট পাব, তাৰপিছত OBCৰ মেৰিট লিষ্ট, OBCৰ ৱেইটিং লিষ্ট, মেৰিট লিষ্ট ST-P কেটাগৰী, তাৰপিছত মেৰিট লিষ্ট HC কেটাগৰী, ৱেইটিং লিষ্ট HC কেটাগৰী, তাৰপিছত ইয়াতে পাব প্ৰভিজনেল মেৰিট লিষ্ট আদাৰ ইউনিভাৰ্চিটি কেণ্ডিডেটসকলৰ কাৰণে। ইয়াতে 9টা ছিট আছে, আৰু কাৰ কাৰ নাম আহিছে আপোনালোকে ইয়াতে চাব পাৰিব। তাৰপিছত আনৰিজাৰ্ভ কেটাগৰী, আদাৰ ইউনিভাৰ্চিটিৰ ৱেইটিং লিষ্ট এনেকৈ পাই যাব আপোনালোকে গোটেইবিলাক। তাৰপিছত ইয়াতে আছে ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰি, ইয়াৰ কেমেষ্ট্ৰিৰ যি নোট দিছে, নোটখিনি একেই আছিলে। কেমেষ্ট্ৰিৰো এডমিশ্যন 11th আগষ্ট ৰাতিপুৱা 10 বজাত ডিপাৰ্টমেণ্ট অফ কেমেষ্ট্ৰিত অনুষ্ঠিত হ'ব। ভট্টদেৱ ইউনিভাৰ্চিটিৰ কাৰণে ইয়াতে টোটেল ছিট আছে 6টা।
তাৰপিছত ইয়াতে প্ৰভিজনেল মেৰিট লিষ্ট, আদাৰ ইউনিভাৰ্চিটিৰ মেৰিট লিষ্টটো দেখা পাইছে, মেৰিট লিষ্ট লগতে ৱেইটিং লিষ্ট দেখা পাব। এই গোটেইখিনি আপোনালোকে চাই ল'ব। ইয়াৰ পিছত আপোনালোকে বেলেগ যি ডিপাৰ্টমেণ্ট আছে ইকনমিক্স, এইটো ইকনমিক্স ডিপাৰ্টমেণ্টৰ মেৰিট লিষ্টটো ইয়াতে পাব। এনেকৈ গোটেই যিবিলাক ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্ট পাই যাব। ইয়াতে ইংলিছ ডিপাৰ্টমেণ্ট আছে, তাৰপিছত মই চাই দিছোঁ কোনটো কোনটো আছিলে। তাৰপিছত জিওগ্ৰাফিত আপোনালোকে পাব, জিওগ্ৰাফিৰ পিছত আপোনালোকৰ ইয়াতে মেথামেটিক্সৰ মেৰিট লিষ্ট পাই যাব। মেথামেটিক্সত ভট্টদেৱ ইউনিভাৰ্চিটিৰ কাৰণে 13টা ছিট আছিলে। তাৰপিছত আধাৰ ইউনিভাৰ্চিটিত কিমান আছে এবাৰ চাই লওঁ আহক। আধাৰ ইউনিভাৰ্চিটিৰ কাৰণে আপোনালোকে তললৈ গ'লে আধাৰ ইউনিভাৰ্চিটিৰ ছিটবিলাক পাব। তাৰপিছত ইয়াতে মই আহিম আৰু এটা ডিপাৰ্টমেণ্ট, সেয়া হ'ল কমাৰ্চ। এম কমত যিসকলে এপ্লাই কৰিছিল এম কমৰ মেৰিট লিষ্টটো ইয়াতে পাব। তাৰপিছত ফিজিক্সৰ মেৰিট লিষ্টটো চাই ল'ব, ফিজিক্সত কোনে কোনে ছিলেক্ট হৈছে। পলিটিকেল ছায়েন্স, এই গোটেই যি মেৰিট লিষ্ট এইটো এখন PDFতে গোটেইবিলাক দিয়া হৈছে। আৰু আপোনালোকে নিজৰ নিজৰ এডমিশ্যন ডেটটো চাই ল'ব, কেতিয়াকাৰ এডমিশ্যন আছে। ইয়াতে এডমিশ্যন ফিজটো উল্লেখ কৰা নাই কিমান হ'ব, গতিকে এডমিশ্যন ফিজটো আপোনালোকে এডমিশ্যনৰ দিনাইহে গম পাব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। যদি ভিডিঅ' সম্বন্ধে কিবা জানিবলগীয়া, সুধিবলগীয়া আছে বা এডমিশ্যন সম্বন্ধে কিবা ক'বলগীয়া থাকে, তেতিয়াহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে, নাইবা টেলিগ্ৰাম গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলৰ লিংকো ডিছক্ৰিপশ্যন বক্সত পাব। তাতেও জইন হৈ পেলাই তাতে কথাখিনি আলোচনা কৰিব পাৰিব। লগতে মোৰ ছ'চিয়েল মিডিয়া আইডিসমূহৰ লিংকছবিলাক ডিছক্ৰিপশ্যন বক্সত আপোনালোকে পাই যাব। যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে তাতে ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠিয়াই নাইবা ফ'ল' কৰি পেলাই মোক মেছেজ দিলে আপোনালোকে তাতেও কথা পাতিব পাৰিব। গতিকে আজিৰ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো যিসকলে শেষলৈ চালে তেওঁলোকক বহুত বহুত ধন্যবাদ। যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে এতিয়াই ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'বিলাকেই মই লৈ আহিম আৰু আপুনি যাতে প্ৰত্যেকটো ভিডিঅ' চাই উপকৃত হ'ব পাৰে। গতিকে ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আকৌ এবাৰ আপোনালোকক বহুত বহুত ধন্যবাদ। জয় অসম, জয় হিন্দ। কিমান পানী কোনোবাই জানো জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই বাৰু লিখিছেনে, সাগৰতে কিমান পানী কোনোবাই জুখিছেনে, আকাশতে কিমান তৰা কোনোবাই লিখিছেনে। লিখিব জুখিব নোৱাৰা মৰম চিন্তামণি আছে ভৰি, নাযাবা দে পাহৰি, মোৰ বুকু আছে ভৰি, নাযাবা দে পাহৰি।